Hello everyone. Aise sound aise na etia? Sound aise? Sound off hoi goise sound nai. Thik kore lok kulen thik kore asu. Hoi ampai da nai aru kobana. Thik kore lok aru aise na etia sound? Sound aise na nai? Sound aise? Aise na etia? Okay, fine. Thank you. Clear. See, 2025 or APSC UPSC karone ami jeto etiar prosa preparation start koribo lagibo because matro 100 din ase 100 dinor strategy ami kene dore banam moi tumalok kau je poriba keneke jodi ami ekelage kotha batu jodi ami bhaldore kotha batibo samoy pau moi tumalok etai strategy dim je ei samoyot tumaloke দিনটো 2 ঘন্টা এটা কারেন্ট অ্যাফেয়ার্সক দিয়া বাকি 2 ঘন্টা 3 ঘন্টা এটা নিজৰ পঢ়াক দিয়া সাবজেক্ট ওয়াইজ যিবোৰ ৰিডিং আছে সেইখিনি আৰু 2 ঘন্টা এটা দিনটোৰ মিনিমাম 2 আৱাৰ্স এটা আমি প্ৰিলিম স্পেসিফিক কোৱেশ্চন প্ৰিভিয়াস ইউপিএসসিৰ প্ৰিলিম স্পেসিফিক কোৱেশ্চন আমি চাবলৈ চেষ্টা কৰিব লাগে তেতিয়াহে 2025 ৰ যি প্ৰিলিমছ আছে সেই প্ৰিলিমছৰ আমি সাকসেস পাবলৈ সক্ষম হম সো আমি সকলোৱে গম পাও যে APSC ৰ যিবোৰ কোৱেশ্চন আছে ষ্টেণ্ডাৰ্ড আছে সেইবোৰ চেঞ্জ হৈছে UPSC ৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন বোৰ উঠাইছে তাৰ লগতে কারেন্ট অ্যাফেয়াৰ্সৰ কোৱেশ্চন বোৰ স্টেটমেন্ট বেসিছত আমাক প্ৰিলিমছত দিয়া গৈছে আমি এইবাৰৰ কাৰণে 2025 ৰ UPSC APSC ৰ কাৰণে ইন্ডিয়ান হিষ্ট্ৰীৰ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন which is the probable most important probable question most important most expected আমি যে কোৱেশ্চন বোৰ আমি ভাবু যে এইবোৰ আহিব পাৰে তেনেকুৱা ধৰণৰ কোৱেশ্চন বোৰ লৈ আহিছো with explanation PYQs with explanation jar part number 1 আৰু আজি আমি ইন্ডিয়ান হিষ্ট্ৰীৰ ভাৰতৰ ইতিহাসৰ এই PYQs বোৰ ডিসকাস কৰিম ফাইন ওকে মুভিং টু দা স্লাইড যদি আমি চাও প্ৰথমতে মই তোমালোকে 2 মিনিট এটা সময় মুক দিয়া বজ্ৰৰ বিষয়ে যেটো সপোনৰ বিষয়ে মই ইমান দিনৰ পৰা কৈ আহিছো এই বেটছত মই বিচাৰো যে হাজাৰ হাজাৰ স্টুডেন্ট ইনভলভ হক যিবোৰ স্টুডেন্টে পইচাৰ অভাৱত পঢ়িব পৰা নাই যিবোৰ স্টুডেন্টে এটা ভাল কোর্স এটা ফাউন্ডেশনৰ দৰে কোর্স এটা যদি মাত্ৰ 2100 টকাত ভাৰতত প্ৰথমবাৰৰ কাৰণে যদি 2100 টকাত APSC UPSC ৰ এটা বেচ ফাউন্ডেশনৰ দৰে বেচ এটা লম বুলি ভাবিছে যত গোটেই সাবজেক্টবোৰৰ ৰেকৰ্ডিং ক্লাস দিয়া হ'ব তাৰ লগতে প্ৰতি ফ্ৰাইডে শুক্ৰবাৰ আৰু শনিবাৰে আমাৰ লাইভ ক্লাसेस থাকিব আজি ফ্ৰাইডে আজি আমাৰ লাইভ ক্লাसेस আছে 7:15 ৰ পৰা যত আমি ইম্পৰ্টেন্ট টপিকস মিসেলেনিয়াস টপিকস আৰু লগতে প্ৰিলিম স্পেসিফিক ইম্পৰ্টেন্ট কোৱেশ্চন ডিসকাস কৰো তাৰ লগতে ইন্টাৰভিউ গাইডেন্স প্ৰগ্ৰামে গোটেই ফাউন্ডেশন কোর্স যদি ফাউন্ডেশনৰ লগতে আমি তুলনা কৰিব পাৰো বজ্ৰক যাৰ ফিস কেৱল 2100 টকা এই যেটো সপোন এটো এই কাৰণে লৈ আহিছে যাতে অসমৰ ছাত্ৰ ছাত্ৰীসকলে নিজৰ সপোন পূৰণ কৰিব পাৰে পইচা বা টকাই যাতে হিন্দাৰ বা বেৰিয়াৰ ক্ৰিয়েট কৰিব নোৱাৰে টকাই যাতে বাধা দিব নোৱাৰে মাত্ৰ 2100 টকাত সম্পূৰ্ণ 1 বছৰৰ কাৰণে এটা ফাউন্ডেশন কোর্সৰ দৰে APSC UPSC ৰ কোর্স তাৰ বাবে তোমালোকে তলত দিয়া নম্বৰটোত কল কৰিব পাৰা আৰু ইয়াৰ কাৰণে তোমালোকে ডেমো ভিডিওজো চাব পাৰা তলত দিয়া নম্বৰটো মই ইয়াত লিখি দিছো যেহেতু তোমালোকে এষ্টনৰ কাৰণে দেখা পোৱা নাই 9127515541 কথাটো হ'ল যে তোমালোকে ইয়াৰ কাৰণে যদি তোমালোকে প্ৰথমতে চাব খুজিছা যে কেনেকুৱা লেভেলৰ মই তোমাক কৈছো যে গোটেই অসমত বজ্ৰ বেটছত যেনেকুৱা লেভেলৰ ক্লাছবোৰ দিয়া হৈছে ৰেকৰ্ডিংৰ পৰা আদি কৰি লাইভ হলৈকে সেইবোৰ তুমি 35000 টকা দি বা 40000 টকা দি লব লাগিব তাৰ কাৰণে তোমালোকে ডেমো ভিডিও চাব পাৰা তোমালোকে প্ৰথমতে ডেমো ভিডিও চাই লোৱা কেনেকুৱা হয় ডেমো ভিডিওবোৰ CSAP IS একাডেমি যেটো তোমালোকৰ এপ আছে CSAP IS একাডেমি এপ সেই CSAP IS একাডেমি এপটো প্লে ষ্টৰৰ পৰা ডাউনলোড কৰি তাত তুমি ডেমো ভিডিও চোৱা বজ্ৰৰ তাৰ পিছত যদি তোমাৰ এনেকুৱা লাগে যে 2100 টকাত উচিত মূল্যত এটা ভাল ভাৰতৰ ভিতৰত প্ৰথমবাৰৰ কাৰণে কোর্স পাই আছো তেতিয়ালে ইউ ক্যান কল অন দিস নাম্বার ফাইন ভালৰ কাৰণে অলপ সময় আমি লৈছো এডমিশন টেট GT/PGT ৰ কাৰণে যদি কোনোবাই বা তোমালোকৰ যদি চিনাকি কোনোবাই প্ৰিপাৰেচন চলাই আছে তেতিয়ালে 8 নৱেম্বৰৰ পৰা আৰম্ভ হ'বলৈ গৈ আছে যত ৰেকৰ্ডিং লাইভ ক্লাস টেষ্ট সিৰিজ স্টাডি মেটেৰিয়েলস 1 ইয়াৰ কারেন্ট অ্যাফেয়ার্স ক্র্যাশ কোর্স ডাউট ক্লিয়ারিং সেশন আৰু MCQ প্ৰ্যাকটিস টেষ্ট থাকিব যাৰ মূল্য 2499 টকা অলমোস্ট 2500 টকা 1 টকা কম APSC CCE স্পেসিফিক্যালি 2025 ৰ APSC ৰ কাৰণে স্পেসিফিক্যালি যদি প্ৰিপাৰেচন চলাব খুজিছা দেন তোমালোকে ক্র্যাশ কোর্সৰ লগত জড়িত হ'ব পাৰা সিভিল সার্ভিস এচিভার্স পইণ্টছৰ যত এই গোটেই বস্তুবোৰ থাকিব ইয়াৰ
18 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব 2024 চনৰ ইয়াৰ প্ৰাইস হ'ব 7999 মানে 8000 টকা এটা তোমালোকে মই সুধিবা বজ্ৰ আৰু এপিএসসি ক্ৰেশ কোৰ্সৰ মাজত ডিফাৰেন্স কি বজ্ৰটো 2100 টকা বজ্ৰ এক বছৰীয়া এটা কোৰ্স যেতুত আমি এক বছৰলৈকে আমি প্ৰিপাৰেচন চলাম এক বছৰলৈকে গাইডেন্স প্ৰভাইড কৰা যাব ষ্টুডেন্টছবোৰক বনোৱা যাব তেনেকুৱা ধৰণে তাৰ লগতে বজ্ৰত তোমালোকে টেষ্ট সিৰিজ নাপাবা বজ্ৰত যেটো ক্ৰেশ কোৰ্সত পোৱা যায় ঠিক আছে দেন তুমি যদি চোৱা লাইভ ক্লাसेस প্ৰতিদিনে থাকিব ইয়াত ক্ৰেশ কোৰ্সত বজ্ৰত দুদিন থাকিব উইকত দেন এমসিকিউ অন এপ যেটো আছে এটো এক্সট্ৰাকে তোমালোকে পাবা স্টাডি মেটেৰিয়েলছ তোমালোকে এক্সট্ৰাকে বজ্ৰত নপাবা ইয়াত তোমালোকে নোটস আমাৰ টেষ্ট সিৰিজ পাবা আমাৰ তোমাৰ স্টাডি মেটেৰিয়েলছ পাবা এই গোটেই বস্তুখিনি পাবা গোটেই বস্তুৰ মূল্য হল 7999 ফাইন ওকে সো স্মার্ট বুকস চাব পৰা CSAP IAS একাডেমিৰ স্মার্ট বুকস কম্পাইলড বুক হয় 17 খন বুক হয় কিমান 17 বুকস যত ইন্ডিয়ান পলিটি ইন্ডিয়ান ইকোনমি এনভায়রনমেন্ট ইকোলজি মডার্ন হিস্ট্রি এনশিয়েন্ট ইন্ডিয়া তুমি এইবোৰ এক্সট্ৰা বুক তোমালোকৰ কাৰণে উপলব্ধ হ'ব কিমান খন বুক 17 খন বুক স্মার্ট বুকস পারফেক্ট কম্পেনিয়ন ফৰ ইউৰ প্ৰিপাৰেচন ওকে ডাউনলোড কৰিব পৰা WhatsApp এন্ড Telegram চেনেল CSAP ৰ লগত জড়িত হ'বৰ কাৰণে ফাৰ্স্ট কোৱেশ্চন দ্য স্টেপল কমোডিটিজ সোৱা ফাৰ্স্ট কোৱেশ্চন ভেৰি ইম্পৰ্টেন্ট সোৱা ধন এনেকুৱা লেভেলৰ কোৱেশ্চন তোমালোকে এক্সপেক্ট কৰিব পাৰা তোমালোকে চাবা লেভেল অফ কোৱেশ্চন বোৰ কেনেকুৱা আজি আমি ডিসকাস কৰিম লেভেল অফ কোৱেশ্চন বোৰ কেনেকুৱা হ'ব মই APSC ক্লিয়াৰ কৰিলে তোমাক পঢ়াই থাকো ধন কি কথা কোৱা মই ইন্টাৰভিউ দিছো দুবাৰ তুমি ইয়াত লিখা আছে চাব পাৰা This is 2 times APSC interview দুবাৰ দিছো ইন্টাৰভিউ কিন্তু যদি তুমি সুধিছা যে ক্লিয়াৰ কৰিছা নেকি ক্লিয়াৰ কৰিলে মই ইয়াত পঢ়াই নাথাকো তো না পঢ়ালো আৰু ক্লিয়াৰ কৰা মানুহে মোৰ সমান পঢ়াবও নোৱাৰে বুজি পালা ওকে সোৱা টিচিং ইজ মাই হবি বুজি পালা তো ক্লিয়াৰ কৰা মানুহে যে তোমাক ভাল টিচিং দিব পাৰিব এটো কথা নহয় জোন যাৰ এক্সপেৰিয়েন্স বেছি টিচিং লাইনত হি তোমাক বেছি ভালকে দিব পাৰিব বুলি মই ভাবো the staple commodities of export by the English East India Company যদি আমি ইংলিশ ইস্ট ইন্ডিয়া কোম্পানিৰ কথা চাও যদি আমি ইংলিশ ইস্ট ইন্ডিয়া কোম্পানিৰ কথা চাও তেতিয়ালে ইয়াত কৈছে যে the staple commodities কি commodities ইস্ট ইন্ডিয়া কোম্পানি কি কৰিছিল এক্সপোৰ্ট কৰিছিল বেংগলৰ পৰা এক্সপোৰ্ট কৰিছিল 18 সেঞ্চুৰীৰ মাজ ভাগত in the 18th century 18th centuryৰ মাজ ভাগত কি commodities আছিল যিবোৰ বস্তু ইস্ট ইন্ডিয়া কোম্পানিয়ে বেংগলৰ পৰা এক্সপোৰ্ট কৰিছিল বুলি আমাক সুধিছে ইয়াৰ অপচন নম্বৰ 8 আছে ৰ কটন অইল সিডস নে opium তো হয় বাৰু বাট ৰ কটনৰ অইল সিডস হয় নেকি নহয় সুগার সল্ট জিংক লিড না এইবোৰ এক্সপোর্ট কৰা নাছিল কপাৰ সিলভাৰ গোল্ড স্পাইসেস এন্ড টি এক্সপোর্ট কৰিছিল নেকি নাই কৰা নেক্সট যদি চাও ইয়াৰ পৰা তো টি কৰিছিল বাৰু বাট পিছলৈ যদি আমি চাও ইয়াত চোৱা কটন সিল্ক সল্টপেটাৰ এন্ড opium এই কেইটা কমোডিটিজ এক্সপোর্ট কৰিছিল ইস্ট ইন্ডিয়া কোম্পানিয়ে ব্রিটিশ ইস্ট ইন্ডিয়া কোম্পানিয়ে কৰ পৰা বেংগলৰ পৰা এক্সপোর্ট কৰিছিল ইন দা মিডল অফ দা 18th century ৰাহুল ৰখৰাজত গৈ থাকিম টেনশন নাই Okay, so এই গিটা cotton, silk, saltpeter and opium এই গিটা commodities English East India Company British East India Company বেংগলৰ পৰা কি কৰিছিল এক্সপোৰ্ট কৰিছিল in the middle of the 18th century ইয়াৰ explanation আছে Indian trade and commerce was expanded in 17th century কিহৰ কাৰণে ইয়াত আমাক পিছলৈ চোৱা during 17th century India exported the following items এই গিটা items India export কৰিছিল outside the world কি foodstuffs such as sugar, rice, Indian textile great demand আছিল raw silkor তাৰ লগতে ইন্ডিগো সুগার কেন নেক্সট যদি চাও কটন saltpeter the best quality of saltpeter was found in কোট পোৱা গৈছিল বিহাৰ India exported the saltpeter to the outside world saltpeter supplement the European source of gunpowder কাৰণে ব্যৱহাৰ হৈছিল India imported certain metals কিছুমান মেটেলো ইন্ডিয়াই কি কৰিছিল ইম্পোর্ট কৰিছিল বুলি কৈছে যেনেকুৱা tin copper as the production of its articles were insufficient then ইয়াত তোমাক স্পাইসেছৰ কথা কৈছে ফুড এন্ড মেডিসিনাল পারপোজেস কাৰণে কিছুমান স্পাইসেস আছিল war horses luxury items যেনেকুৱা ইবৰি were also imported এইবোৰ ইম্পোর্ট কৰা হৈছিল সো এইবোৰ বস্তু এই এক্সপ্লেনেশনত তুমি দেখা পাবা যে কি বস্তু এক্সপোর্ট আৰু ইম্পোর্ট কৰা হৈছিল in between 17 to the 18th century late ভাগলৈ in the late 18th century লৈ এই গোটেইবোৰ বস্তু তোমালোকে এই বস্তুবোৰ ভালদৰে পঢ়িবা ইয়াত আমি এনসাৰৰ লগতে এক্সপ্লেনেশনটো জাস্ট মই তোমালোকক দিছো এতিয়া এই এক্সপ্লেনেশনটো তোমালোকে কোড পাবা মই তোমালোকক কও এই যে পিপিটি আছে I will provide this PPT মই PPT টো প্রভাইড কৰিম কোড যেটো ধন স্যার টেলিগ্রাম গ্ৰুপ আছে ধন স্যার বুলি সার্চ কৰিবা ধন স্যার টেলিগ্রাম গ্ৰুপ যত তুমি যদি ইয়াত ধন স্যার বুলি সার্চ কৰিলে যদি নাহে তুমি
ABHI ZIT ABHI ZIT RAZ33 বুলি সার্চ করিবা ধনসার বুলি পাবা তাত জয়েন হৈ যাবা অলমোস্ট 12000 মান স্টুডেন্ট আছে 12000 মান 12000 মান স্টুডেন্ট আছে জনে বিভিন্ন এক্সাম ম্যাক্সিমাম APSC UPSC হৈ যাওক বা বিভিন্ন এক্সামৰ কাৰণে প্ৰিপাৰেচন চলাই আছে তাত মই তোমালোকক এই যেটো PDF আছে ইয়াৰ PPT বা PDF ফৰমেটত বা PPT টোৱে provide কৰি দিম যত তোমালোকে এই এক্সপ্লেনেশন খিনিৰ বিষয়ে পঢ়িবলৈ পাবা মুভিং টু দা নেক্সট কোৱেশ্চন কি আছে which one of the following groups of plant was domesticated in the new world and introduced into the old world কৈছে যে নিউ ওয়ার্ল্ডৰ পৰা সেই সময়ত ইউৰোপিয়ানছ বোৰৰ কথা কৈছে তোমাক যে নিউ ওয়ার্ল্ডৰ পৰা আমি জানো যে ইউৰোপিয়ানছ কান্ট্ৰি বলে কি কৰিছিল বেলেগ বেলেগ জেগাত কন্টিনেন্টত গৈছিল তাৰ বেলেগ কান্ট্ৰি বিলাকত নিজৰ কলোনিয়েল ষ্টেট তেওঁলোকে বনাইছিল ফৰ এক্সাম্পল ফ্ৰান্স হৈ যাওক জাৰ্মানী হৈ যাওক ইংলিশ ব্রিটিশ সকল হৈ যাওক ডাচ সকল হৈ যাওক সো যেনেকুৱাকে ক্ৰিষ্টফাৰ কলম্বাছে যেতিয়া গৈছিল আমেৰিকা উদ্ভাৱন কৰিছিল তেখেতে ক্ৰিষ্টফাৰ কলম্বাছৰ যেটো ভয়েজ আছিল 1492 নেক্সট 1498 ত যেতিয়া তোমাৰ ভাস্কো দা গামা ভাৰতলৈ আহিছিল তোমাৰ ভাৰতলৈ যেতিয়া আহিছিল কেলিকাতলৈ তো এই বস্তুবোৰৰ কথা কৈছো মই বিভিন্ন কন্টিনেন্টত দন কি কৰিছিল বিভিন্ন কন্টিনেন্টত ইউৰোপিয়ান সকল গৈছিল ইউৰোপিয়ান সকল বেলেগ কন্টিনেন্টলৈ গৈছিল আৰু তেওঁলোকে কি কৰিছিল কলোনিয়েল ষ্টেটস বনাইছিল নিজৰ কলোনিয়েল ষ্টেট বনাইছিল তো ইয়াত কৈছে যে নিউ ওয়ার্ল্ডৰ পৰা ওল্ড ওয়ার্ল্ডলৈ কি প্লান্ট which of the following groups of plants was domesticated in the new world নতুন ওয়ার্ল্ডত কি প্লান্ট ডোমেস্টিকেটেড কৰা হৈছিল and introduced into the new world old world আৰু নতুন old world মানে পুৰণা ওয়ার্ল্ডত ইন্ট্ৰোডিউস কৰা হৈছিল বুলি আমাক ইয়াত সুধিছে বুজি আছে নেকি বাৰু ওকে হ'ব দিবজ্যোতি নিশ্চয় নেক্সট ক্লাছৰ বা মইতো যিমান পাৰো চেষ্টা কৰো অসমত তোমালোকে যদি মোৰ বুক গিহন চাইছা তোমালোকে যদি মোৰ বুক চাইছা তোমালোকে ধনসাৰ টেলিগ্ৰাম গ্ৰুপৰ কথা কলো তাত যিখন মোৰ বুক আছে অসমৰ বৰ্ণিল ইতিহাস যিখন পঢ়িলে মই ভাবো যে তোমালোকে অসমৰ ইতিহাসৰ বেলেগ হয়তো যদি সময় নোপোৱা বেলেগ চাবৰ দৰকাৰ নাই যিখন অসমৰ বৰ্ণিল ইতিহাস মোৰ বুক আছে যিখন অসমৰ বৰ্ণিল ইতিহাস বুলি মোৰ বুক আছে তাৰ PDF টো ফ্ৰী অফ কষ্ট 1 টকাও লোৱা নাই উইদাউট 1 পেনি 1 টকাও মই লোৱা নাই free of cost provide কৰি দিয়া গৈছে অসমৰ বৰ্ণিল ইতিহাস ক'ত পাবা ধনসাৰ টেলিগ্ৰাম চেনেলত তাত এটা সাইডে ইংলিশ আছে আৰু অসমীয়া ষ্টুডেন্টৰ কাৰণে এটা সাইডে অসমীয়াটো লিখা আছে মানে ইংলিশ আৰু অসমীয়া দুটা মাধ্যমতে সেই বুকখনত তোমালোকে পঢ়িবলৈ পাবা সো এই যে সফট কপি দিছো মই যিমান চেষ্টা পাৰো সিমান চেষ্টা কৰো যে অসমীয়াটো দিউ কাৰণ অসমীয়া ষ্টুডেন্টটো বহুত আছে ঠিক আছে নিশ্চয় নেক্সট ক্লাছৰ পৰা মই চেষ্টা কৰিম ইয়াত চোৱা which of the following groups of plants was domesticated in the new world and introduced into the old world কি ইন্ট্ৰোডিউস কৰা হৈছিল বুলি আমাক সুধিছে কি আছিল ইয়াৰ আনসাৰ what is the answer কি হ'ব অপচনত চোৱা অপচন আছে টবেকো অপচনত কি আছে টবেকো আছে কোকোয়া আছে ৰাবাৰ আছে টবেকোটো হয় বাৰু টবেকো হয় ৰাবাৰো হয় বাট কোকোয়াটো নহব টবেকো কটন ৰাবাৰ ইয়াত এইটো নহব কটন আগৰ পৰাই আছিল কটন কফি এন্ড সুগাৰ কেন কি হ'ব ৰাবাৰ কফি এন্ড হুইট মই কৈ আছো কি কৈছে ৰবা যেতে মই বুজাই আছো বাৰু মোক 1 মিনিট সময় এটা দিয়া মই বুজাই আছো বাৰু এটো জমনি কথা হয় অলপ বুজাই আছো জাস্ট আমি এই কোৱেশ্চনটো চাই লও সো ইয়াৰ এনসাৰটো হ'ব টবেকো কোকোয়া yes কোকোয়া আছিল তাত টবেকো কোকোয়া আৰু ৰাবাৰ কোকোয়া আছিল ইট ইজ মই বুজাই আছো নবজতে কি কৈছিল ঠিক আছে ওকে তো নিউ ওয়ার্ল্ডৰ পৰা ওল্ড ওয়ার্ল্ডলৈ কি প্লান্টছৰ ডোমেস্টিকেশন আৰম্ভ কৰা হৈছিল that is tobacco cocoa and rubber মই কোকোয়াটো নহয় বুলি কৈছিল বাট ইট ইজ হয় কোকোয়াটো হয় কাৰণ ইয়াত যদি আমি চাও পিছলৈ কটনটো হ'ব নোৱাৰে কটন ইয়াত আছে কফি ইয়াত আছে হয় নহয় সো এইকেইটা হ'ব নোৱাৰে ইয়াৰ এনসাৰটো হ'ব অপচন নম্বৰ A tobacco cocoa and rubber yes option number A so after the voyages of Christopher Columbus Columbusৰ কথা কৈছে ইয়াত ক্ৰিষ্টফাৰ কলম্বাছৰ কথা কৈছে 1492 চনত তেখেতে ভয়েজ কৰিছিল the Columbian exchange brought new world crops such as maize এই নতুন ওয়াৰ্ল্ডৰ যিবোৰ ক্ৰপছ আছিল যেনেকুৱাকে maize potato sweet potatoes and manioc to Europeলৈ লৈ আহিছিল and old world crops such as wheat barley rice and turnips and livestock including horses cattle sheep and goats to the America so যদি আমি চাও এই ওল্ড ওয়াৰ্ল্ডৰ পৰা যিবোৰ ইউৰোপৰ কান্ট্ৰি আছিল তাৰ পৰা আমেৰিকালৈ ওল্ড ওয়াৰ্ল্ডৰ পৰা নিউ ওয়াৰ্ল্ডলৈ এইবোৰ বস্তু আনা হৈছিল সো হুইট হৈ যাওক বেয়াৰলি হৈ যাওক
ৰাইজ হৈ যাওক টাৰ্নিপছ হৈ যাওক লাইভষ্টক যেনেকুৱা হৰ্স কেটেল শিপ আৰু নিউ ৱৰ্ল্ড নতুন নতুন জায়গা যিবোৰ ডিস্কভাৰ কৰা হৈছিল ফৰ এক্সাম্পল আমেৰিকা হৈ যাওক তাৰ পিছত নতুন জায়গা য'ত কলোনিয়েল ষ্টেট বনাব চেষ্টা কৰিছিল ইউৰোপিয়ান সকলে তাৰ পৰা ইউৰোপলৈ মানে ওল্ড ৱৰ্ল্ডলৈ কি আনা হৈছিল মেজ পটেটোস সুইট পটেটোস এইবিলাক ঠিক আছে ওকে moving to the next question in the first quarter of the 17th century first quarter মানে কেতিয়া 17th century বুলি কলে কেতিয়া হ'ব 1601 চনৰ পৰা 1700 চনলৈ তো 1601 চনৰ পৰা 1625 চনলৈ হেতুই তো ফাৰ্স্ট কোৱাৰ্টাৰ ন 1601 চনৰ পৰা 1625 চনলৈ this is the first quarter of 17th century in which of the following was where the factory or factories of the English East India Company located English East India Company মানে ব্ৰিটিছৰ যে ভয়েজ আছিল ব্ৰিটিছ আহিছিল 1600 চনৰ পৰা আৰম্ভ কৰি ব্ৰিটিছে কাৰণ 1600 চনত এক্স্যাক্টলি মই তোমালোকক কৈ আছো 1600 চনত ব্ৰিটিছ আহা নাছিল ব্ৰিটিছ 1600 চনত ফৰ্ম হৈছিল ব্ৰিটিছ শুনা মোৰ কথা মন দিবা ব্ৰিটিছৰ ইষ্ট ইণ্ডিয়া কোম্পানী 1600 চনত ফৰ্ম হৈছিল তাৰ পিছত যি দুটা ভয়েজ আছিল 1608 লৈকে 1608 লৈকে যি দুটা ভয়েজ আছিল ব্ৰিটিছৰ সকল যে আহিছিল 1608 লৈকে তেওঁলোকে মেইনলি ভাৰতত আহা নাছিল মনত ৰাখিবা তেওঁলোক আহিছিল ক'ত জানা তুমি যদি ইণ্ডিয়াখন চোৱা এটা চোৱা লিওনাৰ্ডো দা ৰাজবংশীৰ কামাল চোৱা ইণ্ডিয়া এই চোৱা হৈ গল এতিয়া ইণ্ডিয়াখন যদি চোৱা এইফালে এতিয়াৰ আমি এছিয়ান কান্ট্ৰিজ বোৰ পাম হয় না এছিয়ান কান্ট্ৰিজ এছ'চিয়েশ্যন অফ সাউথ ইষ্ট এছিয়ান নেশ্যন 10খন কান্ট্ৰি আছে কি আছে ম্যানমাৰ থাইল্যান্ড লাওস কম্বোডিয়া ভিয়েটনাম তাৰ পিছত আছে মালয়েছিয়া ইয়াত আছে ব্ৰুনাই সিঙ্গাপুৰ ব্ৰুনাই দেন ইণ্ডোনেছিয়া আৰু ইয়াত আছে ফিলিপিনছ ম্যাক্সিমাম এই 1608 চনলৈ যে দুবাৰ আহিছিল ব্ৰিটিছৰ সকল তেওঁলোকে কোট আহিব চেষ্টা কৰিছিল তেওঁলোকে ভয়েস ইণ্ডিয়ালৈ আহিম বুলি কৰা নাছিল তেওঁলোকে কলৈ আহিছিল তেওঁলোকে এই সাউথ ইষ্ট এছিয়াৰ যিবোৰ নেশ্যন আছিল জাভা মালাকা আইল্যান্ড তো তালৈ আহিবলৈ চেষ্টা কৰিছিল বুজি পালা বাট 1608 ৰ পিছৰ যেটো তৃতীয়টো ভয়েস 3 নম্বৰ বাৰ যে আহিছিল থাৰ্ড টাইম যে আহিছিল থাৰ্ড ভয়েজ অফ যেতিয়া আহিছিল ব্ৰিটিছৰ সকল তেতিয়া তেওঁলোকে ভাৰতলৈ আহিছিল আৰু তেতিয়া উইলিয়াম হকিংছৰ আন্ডাৰত কি কৰিছিল সেই সময়ৰ ব্ৰিটিছৰ প্ৰিন্স জনে কি কৰিছিল এখন চিঠি পঠাইছিল কালৈ আকবৰলৈ আকবৰটো নাছিলে তেতিয়া বাৰু হয় না নহয় আকবৰটো নাছিলে আকবৰলৈ পঠাইছিল জাহাংগীৰৰ সময়ত আহি পালে হয় না নহয় তো আকবৰলৈ পঠাইছিল আকবৰটো নাই আকবৰটো 1605 1556 ৰ পৰা 1605 আকবৰ হয় না নহয় তো আকবৰৰ মৃত্যু হৈছিল বাট আকবৰলৈ পঠাইছিল এখন চিঠি পিছত জাহাংগীৰে পালে চিঠিখন আমি সেই কাৰণে গম পাও যে প্ৰথম ব্ৰিটিছাৰ্ছ জনে জাহাংগীৰৰ ৰাজসভাত আহিছিল 1608 বুলিও পাবা কিছুমান বুকত 1609 বুলিও পাবা হয় না নহয় তাৰ পিছত আহিছিল স্যাৰ থমাস ৰে 1615 চনত বাৰু যে কি ন আমাক কৈছে ফাৰ্স্ট কোৱাৰ্টাৰ অফ দা 17th century ইয়াৰ ভিতৰত কোনটো জায়গাত ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ ফ্যাক্টৰী লোকেটেড হৈছিল ব্ৰোচ চিকাগোল আৰু ট্ৰিকিনোপলি কোনটো আছিল ইয়াত কৈছে আমাক select the correct answer using the code given below কোনটো আছিল 1 only 1 and 2 3 only 2 and 3 কি হবে answer what will be the answer yes what will be the answer the answer is option number 1 that is brooch কি হ'ব brooch এটা ইয়াত ডিফারেন্স হোৱা ইংলিশ ইষ্ট ইণ্ডিয়া কোম্পানী আমাক কৈছে যে সোৱা establishment of the factories by the East India Company West Coast কি ফ্যাক্টরি কেতিয়া আহিছিল যদি আমি চাও আগ্রা আহমেদাবাদ বৰোডা ব্ৰোচ 1619 এইটো চোৱা এইটো আমাৰ आंसर ব্ৰোচ 1619 চনলৈ মই কি কৈছো 1619 চনলৈ এইবোৰ জায়গাত ওয়েস্ট কোস্টৰ ফালে ওয়েস্ট মানে কেতিয়া কি হয় পশ্চিমৰ কোস্টৰ ফালে এইবোৰ জায়গাত ইংলিছসকলে নিজৰ ফ্যাক্টরি বনাইছিল তাৰ পিছত যদি চাও প্ৰেসিডেন্ট আৰু ইয়াত বেলেগ জায়গা আছে সুৰাটত ফ্যাক্টরি হৈছিল 16 এটো যদি তুমি চোৱা কিছুমান বুকত আৱাজ আহিছে ন কিছুমান বুকত যদি তুমি চোৱা যে 1611 তো হৈছিল হয় না নহয় তো এটো যদি চোৱা সুৰাটত ফ্যাক্টরি দ্য কোম্পানী একুৱাৰ্ড বম্বে ফ্ৰম চাৰ্লছ এটো চোৱা এই বস্তুটো অলপ কনফিউজন আছে মই নাজানো ইয়াত কিয় এনেকে লিখা আছে তোমালোকে যদি এষ্টুডৰ কাৰণে মেবি দেখা পোৱা নাই না ওকে মই কৈ আছো ইয়াত আছে যে চাৰ্লছ টুৱে লিজত পাইছিল বম্বেখন 1668 চনত বাট মই যেতিয়া পঢ়িছো মই পাইছিলো 1667 ত লিজত পাইছে ইয়াত 1668 আছে মই নাজানো মই নিজে কনফিউজ তোমালোকে চাই লবা কাৰণ যেটো ইয়াত যেতিয়া মই বনাইছিলো মই এটো সোৱা নহল এতিয়া মই দেখিছো 1668 নহলে মই এটো 1667 এ কৰিলো যদি আমি চাও পৰ্তুগীজ সকলৰ এজনী ৰাজকুমাৰী আছিল কুইন কেথাৰিন পৰ্তুগীজ সকলৰ
এজনী ৰাজকুমাৰী আছিল কেথৰিনক যেতিয়া বিয়া পাতিছিল বিয়া পাতাৰ ফলত ডাউৰি হিচাপে বম্বেখন লিজত পাইছিল ডাউৰি হিচাপে দহেজত বম্বেখন লিজত পাইছিল 1667 চনত তো 1668 চনত লৈ ললে বুলি চাগে ইয়াত লিখা আছে বাৰু যে কি নহক এবাৰ এই বস্তুটো এবাৰ কনফাৰ্ম কৰি লবা মোৰ মনত আহিছে কাৰণে মই তোমালোক কৈ দিছো ঠিক আছে নেক্সট সাউথ ইষ্টাৰ্ণ কোষ্টত কি ফেক্টৰী আহিছিল মাছলিপট্টনম আহিছিল 1611 চনত দেন আৰমানগাঁও নিয়াৰ পুলিকাত 1626 চনত পূব ইণ্ডিয়াৰ ফালে পূব ভাৰতৰ ফালে ইষ্টাৰ্ণ ইণ্ডিয়াত কি ফেক্টৰী কেতিয়া আহিছিল ব্ৰিটিছসকলৰ আন্দাৰত উৰিষ্যা 1638 হুগলি 1651 তো এনেকুৱা ধৰণৰ বস্তুবোৰ ইয়াত আছে ঠিক আছে নেক্সট যদি চাও আমি কাৰ্ণেটিকৰ সময়ত আৰ্কটখন কেতিয়া আহিছিল তো ঠিক আছে এই বস্তুবোৰ আছে ট্ৰিকিনোপলি দেয়াৰ ওয়াজ নো ইষ্ট ইণ্ডিয়া কোম্পানী ফেক্টৰী হিয়াৰ টু আগৰ সময়ত তো এতিয়া চোৱা এই বস্তুখিনি তোমালোকে ক'ত পাবা মোৰ টেলিগ্ৰাম চেনেলত পাবা যেতিয়া মই এই পিপিটিটো দি দিম ইয়াৰ বাহিৰে তোমালোকে এই মেপখন চাব পাৰা ইয়াত তোমালোকে হয়তো চিনি পাইছা নে নাজানো মই ফুটি উঠা নাই নেকি ধন ৰবা মোৰ তাত আহা নাই দেখিছানে নাই মেপখন দেখিলে হয়তো তোমালোকে গম পাবা এই বস্তুখিনি চোৱা মেপখন দেখিলে তোমালোকে গম পাবা ইয়াত হয়তো মেপখন তোমালোকে দেখা নাই ডাঙৰ কৰিব পাৰিম জানো মই নাই নহব ডাঙৰ চাগে চাই লোৱা ইট ইজ আগ্ৰা এটো আগ্ৰা দেন ইয়াত আছে আহমেদাবাদ এটো আহমেদাবাদ দিস ইজ ব্ৰোচ এইটোৰ কথা কৈছে 16 চনত চোৱা দেন সুৰাত ইয়াত আছে দেন দামন তাৰাপুৰ মুম্বাই গোৱা ডিউ দেন ইয়াত আছে কানানোৰ যৰ কন্নৌৰ বুলিও কওঁ আমি দেন মাধে কেলিকাট কোচিন দেন বালাসোর কলকাতা পাটনা ইয়ানাম মাছলিপট্টনম পুলিকাট চেন্নাই পন্ডিচেরি ত্রনকুয়েবার কালিকাট কারালকাল দেন নাগাপট্টম সো এইবোৰ ফ্যাক্টরি আছিল কাৰ ইংলিশ ইষ্ট ইন্ডিয়া কোম্পানীৰ ইআইসিৰ ফ্যাক্টরি আছিল যিবোৰ আৰম্ভণি হৈছিল কিছুমান 1600 পৰা আদি কৰি যেতিয়ালে 1858 ৰ আগলৈকে মানে these are the factories which is set up by Englishman or the English East India Company. Fine. Okay, moving to the next question. With reference to Indian history ওপৰত যদি আমি ভিত্তি কৰো consider the following statement. এই statement কিটা আমাক চাব দিছে. The Dutch established their factories warehouse on the east coast on land granted to them by the Gajapati rulers. ইয়াত আমাক কৈছে যে with reference to the Indian history ওপৰত ভিত্তি কৰি পানী অলপ দুজন তুমি এক সেকেন্ড ৰব আমাক কৈছে with reference to the Indian history consider the following statements. The Dutch established their factories warehouse on the east coast on land granted to them by the Gajapati rulers. আমাক কৈছে ডাচ সকলে এস্টাবলিশ কৰিছিল নিজৰ ফ্যাক্টরিজ বা ওয়্যারহাউস বোৰ কোট on the east coast ইষ্টৰ ফালে যদি ইন্ডিয়াখন আমি চাও this is Indian peninsula ইয়াৰ ফলে ইষ্ট কোষ্টৰ ফলে তেওঁলোকে কি কৰিছিল নিজৰ ফ্যাক্টৰীবোৰ বনাইছিল which land was gifted to them by Gajapati rulers বোৰে গিফট কৰা ল্যান্ডত তেওঁলোকে নিজৰ ফ্যাক্টৰীবোৰ বনাইছিল in the east coast of Indian peninsula but this is incorrect এই যেটো অপচন আছে না এটো ইনকারেক্ট হয় তেওঁলোকে Gajapati rulersৰ gifted land east coastত তেওঁলোকে নিজৰ ফ্যাক্টৰী অকল বনোৱা নাছিল Alfonso de Albuquerque captured Goa from the Bijapur Sultanate. তোমালোকে মোক যোৱা এতিয়া জাক মই বজ্ৰত ৰেকৰ্ডিং কৰাইছো যিবোৰ মোৰ বেটছৰ ষ্টুডেন্ট আছে তোমালোকে নিশ্চয় জানা যে আলফনসো দি আলবাৰকিউৰিকে গোৱা ক্যাপচাৰ কৰিছিল নে নাই বিজাপুৰ সুলতানেটৰ পৰা কৰিছিল নে নাই ইট ইজ কাৰেক্ট ইয়েস কৰিছিল যদি আলফনসো দি আলবাৰকিউৰিকে চাও তেতিয়া আমি গম পাও যে the policy of imperialism was started by him. He encouraged the Portuguese people to have many wives বহুত গেটজনী ওয়াইফক বিয়া কৰাবৰ কাৰণে এনকাৰেজ কৰিছিল পৰ্তুগীজসকলক কোনে আলফনসো দি আলবাৰকিউৰিকে ইম্পেৰিয়েলিজমৰ পলিসি স্টাৰ্ট কৰিছিল আলফনসো দি আলবাৰকিউৰিকে সোৱা
The English East India Company established a factory at Madras on a plot of land leased from a representative of the Vijayanagar Empire. Yes, Vijayanagar Empire এজন ৰিপ্ৰেজেন্টেটিভৰ পৰা লিজত পোৱা মাদ্ৰাছত তেওঁলোকে এটা কোম্পানী বনাইছিল বুলি কৈছে কোনে ইংলিছ ইষ্ট ইণ্ডিয়া কোম্পানীয়ে আৰু এই যেটো অপচন আছে এইটো কাৰেক্ট হ'ব এই অপচনটো কাৰেক্ট হ'ব সো আমাক ইয়াত কি কৈছে আমাক অফ কোৱেশ্চন কি কৈছে which of the statement given above are correct 1 and 2 only 1 and 2 only হ'ব নেকি 1 2 তো কারেক্ট নাই হয় না নহয় 1 2 কারেক্ট আছে নেকি বাৰু 1 2 কারেক্ট আছে নেকি নাই তো 1 and 2 নহয় 1 and 3 নহয় 1 2 3 নহয় কোনটো হ'ব 2 and 3 only কারেক্ট আছে ন yes কারেক্ট আছে যেহেতু 2 and 3 only is correct so explanation ইয়াত দিছে 1602 the United East India Company of Netherlands was formed and given permission by the Dutch government তো তেওঁলোক আহিছিল পিছলৈ তেওঁলোকে Battle of Vedera যে আছিল ইংলিছৰ লগত হাৰিল 1759 ত 1759 চনত Battle of Vedera হাৰিল তেওঁলোক কোন ডাচ সকল Battle of Vedera ডাচ সকল হাৰিল Battle of Vedera ইংলিছ সকলৰ লগত তাৰ আগলৈকে ইয়াত কৈছে 1759 হাৰিছিল হা তাৰ পিছত 1760 তো ফ্ৰেঞ্চ সকলো হাৰিল Battle of Vandy পাছত ইংলিছ সকলৰ লগত কাৰ্নেটিক ৱাৰৰ শেষৰ ফালে 1602 ডাচ সকল আহিল বুলি কৈছে ইয়াত the Dutch founded their first factory at Masulipatam in Andhra Pradesh in 1605 they went on to establishing trading center in different part of India and thus became a threat to the Portuguese they captured Nagapattinam and near Madras from the Portuguese and made it their main stronghold in the South India আৰু সেই কাৰণে কৈছে যে অকল গজপতি রুলার সকলে গিফট করা ল্যান্ডতেই তেওঁলোকে নিজৰ ফ্যাক্টরি বনোৱা নাছিল অন দা ইস্ট কোস্ট তেওঁলোকে বেলেগ জায়গাটো বনাইছিল সো ইট ইজ নট কারেক্ট ওয়ান ইজ নট কারেক্ট তাৰ পিছত যদি চাও আলফনসো ডি আলভাৰ কিউৰিৰ কথা আছে মই অলৰেডি কলো যে ইয়েস তেওঁলোকে বিজাপুৰৰ সুলতানতৰ পৰা গোৱাখন লৈছিল বাট এবাৰ লোৱা নাছিল প্ৰথমতে তো লৈ ললে আলফনসো ডি আলভাৰ কিউৰিয়ে কি কৰিলে গোৱাখন লৈ ললে বাট গোৱাখন আকৌ ৰিক্যাপচাৰ কৰিলে বুজি পালা বিজাপুৰৰ ৰুলাৰে নেক্সট সেকেন্ড টাইম আকৌ ইনভেট কৰিলে দেন আকৌ নিজৰ আন্ডাৰত লৈ ললে আলফনসো ডি আলভাৰ কিউৰিয়ে দুৱাৰ কৰিছিল প্ৰথমবাৰ তো কেইদিন বেছিদিন টিকছিলে কিবা নোৱাৰিল আকৌ লৈ ললে বিজাপুৰৰ এম্পায়াৰ দেন নেক্সট টাইম সেকেন্ড ইনভেট কৰিছিল সেকেন্ড ইনভেজন কৰিছিল তেতিয়া যি ললে ন এবাৰ ফৰ্ট বনাই দিলে যে নেক্সট টাইমৰ পৰা যাতে বিজাপুৰৰ ৰুলাৰ বা সুলতানতে লব নোৱাৰে সো দিস ইজ কারেক্ট স্টেটমেন্ট 2 ইজ কারেক্ট বুলি কৈছে ইয়াত নেক্সট ইষ্ট ইণ্ডিয়া কোম্পানীৰ কথা কলো বিজয়নগৰ এম্পায়াৰৰ পৰা ইয়েস কোম্পানী এস্টাব্লিশ ফ্যাক্টরি ইন মাদ্ৰাজ কেতিয়া 1639 চনত হয় নহয় মাদ্ৰাছত ফ্যাক্টরি এস্টাব্লিশ কৰিছিল বিজয়নগৰ এম্পায়াৰৰ পৰা বিজয়নগৰ এম্পায়াৰ ৰিজন ৰিপ্ৰেজেন্টেটিভ আছিল নায়কাস তেও লিজত দিয়া মাটি so this is correct this statement is also correct who among the following were associated with the introduction of Rayotbari settlement very important jodi ami land reforms or kotha sao aji ami land reforms or kotha porim aji amar ki ase aji amar bajra batchot apply ase etia ase sapta 15 pora bajra batchot tat ami ki korim jetu shukrobar or honibare amar bajrot apply jai আমি স্টেটমেন্ট আমি প্রিলিম স্পেসিফিক কোয়েশ্চন চাই আছো কিন্তু মাঝে আমি ইম্পর্টেন্ট মিসেলেনিয়াস টপিক লৈ আহিম যেনেকুৱাকে মই আজি ইম্পর্টেন্ট টপিক এটা আমি ডিসকাস কৰিম দ্যাট ইজ ল্যান্ড রিফর্মস তাত আমি এই ল্যান্ড রিফর্মস বোৰৰ কথা পঢ়িবলৈ পাম ল্যান্ড রিফর্মস যত আমি পঢ়িব লাগিব জমিনদারি সেটেলমেন্ট যত আমি কি পঢ়িবলৈ পাম জমিনদারি সেটেলমেন্টৰ বিষয়ে পঢ়িবলৈ পাম জমিনদারি সেটেলমেন্ট নেক্সট আমি পার্মানেন্ট সেটেলমেন্টৰ বিষয়ে পঢ়িবলৈ পাম পার্মানেন্ট সেটেলমেন্ট নেক্সট আমি পঢ়িবলৈ পাম রায়তবাড়ী সেটেলমেন্ট নেক্সট আমি পঢ়িবলৈ পাম মহলবাড়ী সেটেলমেন্ট আজি আমি ডিসকাস কৰিম ইয়াত তাৰে পৰা এটা কোৱেশ্চন আইছে হু এমং দা ফলোইং ওয়াজ এসোসিয়েটেড উইথ দা ইন্ট্রোডাকশন অফ রায়তবাড়ী সেটেলমেন্ট ইন ইন্ডিয়া ডিউরিং দা ব্রিটিশ রুল রায়তবাড়ী সেটেলমেন্টৰ আৰম্ভণি কোনে কৰিছিল ব্রিটিশ ৰুলৰ সময়ত রায়তবাড়ী সেটেলমেন্টৰ আৰম্ভণি কোনে কৰিছিল ব্রিটিশ ৰুলৰ সময়ত Who of the following were associated with the introduction of the Rayotbari settlement? কোন আছিল ইয়াত অপশন আছে লর্ড কর্নওয়ালিস দেন আছে আলেকজান্ডার রিড দিছে ইয়াক এই বস্তুটো ন কিছুমান বুকত তোমালকে আলেকজান্ডাৰ ৰেড বুলিও পাবা হে ৰেড মাৰা যায় থমাস মুনৰো দিস ইজ ভেরি ইম্পর্টেন্ট 1822 কোৱা লর্ড কর্নওয়ালিস নাছিলে সেই সময়ত লর্ড কর্নওয়ালিসৰ কাৰ্যকাল কেতিয়া সমাপ্ত হৈছিল 1798 ত লর্ড কর্নওয়ালিসৰ কাৰ্যকাল 1798 ত সমাপ্ত তাৰ পিছত আহিছিল লর্ড ওয়েলসলি 1798 ৰ পৰা 1805 এই যে সাবসিডিয়ারি ল্যান্ডস আৰম্ভ কৰিছিল বাট কথাটো হ'ল যে লর্ড কর্নওয়ালিস এই ৰায়তবাড়ী সেটেলমেন্টৰ সময়ত নাছিলে
1820 ৰ পৰা 1822 অলমোস্ট এইখিনি সময়তে আৰম্ভ হৈছিল ৰায়তবাৰী সেটেলমেন্ট থমাস মুনৰো আৰু আলেকজাণ্ডাৰ ৰেডে কৰিছিল তো লৰ্ড কৰ্নৱালিছ নাহে সো এটো ইনকাৰেক্ট দিস ইজ ইনকাৰেক্ট আলেকজাণ্ডাৰ ৰেড এণ্ড থমাস মুনৰো ৰিমেম্বাৰ এই দুজন এছ'চিয়েটেড আছিল ৰায়তবাৰী সেটেলমেন্টৰ লগত where almost 30% of the total British India was covered in this settlement. So Rayatbari settlement, remember this one, it is Alexander Reid and Thomas Munro. So kuntu about 2 and 3 over no 2 and 3 only around 1 to 9. Yes. So here takei koise in the British territories in the south of the new system that was devised came to be known as the Rayatbari. It was tried. Rayatbari settlement ki asil moi simply tomako koi disu je zamindari settlement jitu asil zamindari settlement 1789 permanent settlement 1793 এতিয়া এই দুটাৰ মাজত কি আছিল জানা এজন ordinary people this is British rule British East India Company তো কথাটো হল কি এও ডাইৰেক্টলি ট্যাক্স নিদিয়ে ট্যাক্স যদি দিব লাগে কাক দিয়ে মিডলম্যান এজন থাকে মিডলম্যান যাক জমিনদাৰ বুলি কোৱা হয় মিডলম্যান এজন থাকে মিডলম্যান এই মিডলম্যান জনক দিয়ে এটো বৰ অলপ উল্টা হ'ব পাৰে পার্মানেন্ট সেটেলমেন্ট আৰু জমিনদাৰী সেটেলমেন্ট এবাৰ চাই লবা হে 17 এটা কিন্তু 1789 এটা 1793 আৰু দুয়োটাই লৰ্ড কৰ্নৱালিছৰ সময়তে আহিছিল ঠিক আছে সো মেইন বস্তুটো হল যে ট্যাক্স যেতিয়া দিয়ে ন এজন মিডলম্যান থাকে মিডলম্যান জনক দিয়ে মিডলম্যান জনে ব্রিটিশ ক্ৰাউনক দিয়ে তো ইয়া এওলোকৰ মাজত কিমানকে ডিভাইড হয় জানা 89:11 কে ডিভাইড হয় 89% ব্রিটিশ ক্ৰাউনে বা 11 টো মিডলম্যানৰ লগত থাকে যাক জমিনদাৰ বুলি কওঁ আমি হয় না তো এই বস্তুটো চেঞ্জ হৈছিল ৰায়তবাৰীত কি হৈছিল ডাইৰেক্ট ট্যাক্স আছিল মানে এই যিজন নরমাল অর্ডিনারি মানুহ আছে পিজেন্ট আছে তো ব্রিটিশক ডাইরেক্টলি ট্যাক্স দিব মাজৰ মানুহ আছে আৰু এই কাৰণে ট্যাক্সৰ ভ্যালুটো বাঢ়িছিল যে বেছিকে দিব লাগে হয় না নহয় তো এই ভ্যালুটো বাঢ়িছিল ফাইন আগতে চোৱা 100 টকা যদি দিয়ে 89 টকা ব্রিটিশ বা 11 টকা মিডলম্যানে পায় ব্রিটিশ কিমান পালে 89 টকা হে পালে ৰায়তবাৰীত কি কৰি দিলা ডাইৰেক্টলি দিব দিছে আৰু ডাইৰেক্টলি 100 টকা দিব দিছে বা 110 টকা দিব দিছে ব্রিটিশক মাজৰ মানুহ নাছ দিস ইজ দা ৰায়তবাৰী সেটেলমেন্ট এটো কি হয় ৰায়তবাৰী সেটেলমেন্ট Fine. ঠিক আছে okay moving to the next question last question of today's কি আছে সোয়া যে economically one of the result of the British rule in India in the 19th century was অৰ্থনৈতিক ভাবে ব্ৰিটিছৰ শাসনকালৰ এটা consequence বা এটা result কি আছিল 19th century increase in the export of Indian handicraft ইন্ডিয়াৰ যিবোৰ হ্যান্ডিক্ৰাফট আছিল সেইবোৰৰ এক্সপোর্ট বাঢ়িছিল মানে কি বাহিৰলৈ চালান হৈছিল ইন্ডিয়াৰ হ্যান্ডিক্ৰাফটবোৰ বাহিৰলৈ চালান হৈছিল নেকি ইন্ডিয়াৰ হ্যান্ডিক্ৰাফটবোৰ বাহিৰলৈ চালান নাই হোৱা ইন্ডিয়াৰ হ্যান্ডিক্ৰাফটবোৰ বাহিৰলৈ চালান হোৱা নাছিল ঠিক আছে তো দিস ইজ নট কারেক্ট গ্রোথ ইন দ্য নাম্বার অফ দ্য ইন্ডিয়ান ওন ফ্যাক্টরিজ ইন্ডিয়াৰ নিজৰ ওন ফ্যাক্টরি বা ইন্ডিয়াৰ মালিকৰ ফ্যাক্টরিৰ নাম্বাৰত গ্রোথ হৈছিল নেকি নাই হোৱা কমাৰ্শিয়েলাইজেশন অফ দ্য ইন্ডিয়ান এগ্ৰিকালচাৰৰ কমাৰ্শিয়েলাইজেশন বেছি কমাৰ্শিয়েল হৈ গৈছিল ইন্ডিয়ান এগ্ৰিকালচাৰটো মানে ভাৰতৰ যেটো খেতিৰ মানে এগ্ৰিকালচাৰ আছে সেই এগ্ৰিকালচাৰটো কমাৰ্শিয়েলাইজেশন হৈছিল এন্ড দিস ইজ কারেক্ট সেই কাৰণে এটো পিছলৈ কি হ'ল এগ্ৰিকালচাৰাল ইকোনমি বেছিকে আমি যেতিয়া তুমি যদি পোষ্ট ইন্ডিপেন্ডেন্স হোৱা তেতিয়া তুমি গম পাবা যে ইন্ডিয়ান ইকোনমি ম্যাক্সিমাম এগ্ৰিকালচাৰৰ ওপৰতে ডিপেন্ডেন্ট আছিল পিছলৈ গৈ যেতিয়া এলপিজি ৰিফৰ্মছ আহিল 1991 ত তাৰ পিছতে তোমাৰ কি হ'ল বা যেতিয়া 1991 ৰ পিছত যেতিয়া এলপিজি ৰিফৰ্মছ আহিল নিউ ইকোনমিক পলিসি আহিল তাৰ পিছতে কি হ'ল সাৰ্ভিস সেক্টৰ বা ইন্ডাস্ট্ৰিয়েল সেক্টৰটো ইন্ডিয়াৰ মানে ডমিনেন্ট আহিল ৰেপিড ইনক্ৰিজ ইন দা আৰবান পপুলেশন না এটো আরবান পপুলেশন রেপিড ইনক্রিজ হোৱা আছিল 19th century লৈকে সো ইয়াৰ আনসাৰ হ'ব কমাৰ্শিয়েলাইজেশন অফ দা ইন্ডিয়ান এগ্ৰিকালচাৰ সো ইকোনমিক ইম্প্যাক্ট অফ ব্রিটিশ ইন্ডিয়া বুলি কৈছে ডি ইন্ডাস্ট্ৰিয়েলাইজেশন এবাৰ পঢ়ি চাব পৰা চাৰ্টাৰ এক্টৰ জৰিয়তে কি হৈছিল কেনেকুৱাকে ডি ইন্ডাস্ট্ৰিয়েলাইজেশন হৈছিল নেক্সট যদি চাও ইমপ্ৰিজনমেন্ট অফ পিজেন্ট্ৰি কি আছিল ইম্পভাৰাইজমেন্ট মানে মানুহবোৰ মানে দুখিয়া হৈ আহিছিল যদি আমি খেতি বাতিৰ ফাইলৰ পৰা চাব যাও ডেভেলপমেন্ট অফ মডাৰ্ন ইন্ডাস্ট্ৰি ডেভেলপমেন্ট বেছিকে হৈছিল ঠিক আছে আৰু কমাৰ্শিয়েলাইজেশন অফ দা ইন্ডিয়ান এগ্ৰিকালচাৰ এই পইণ্ট কিটা তোমালোকে মনত ৰাখি থবা ইয়াৰ পিপিটি তোমালোকে মোৰ টেলিগ্ৰাম চেনেলত পাই যাবা কমাৰ্শিয়েলাইজেশন অফ দা ইন্ডিয়ান এগ্ৰিকালচাৰ ফাইন ওকে সো thank you so much everyone. Thank you so much. I hope
মানুহবোৰ পঢ়িব ইচ্ছা নাই যেতিয়া এই মানুহবোৰ পঢ়িব ইচ্ছা কেতিয়া আহিব মই কৈছো আমাৰ মেইন প্ৰবলেমটো কি জানা পঢ়িবৰ ইচ্ছা তেতিয়া আহে তেতিয়া আমি ক্লাছবোৰত বেছি গুৰুত্ব দিওঁ তেতিয়া আমি মানে कुछ भी কৰি হলো আমি পঢ়া আমাৰ মানে বেছি ইন্টারেস্ট আহি যায় আমি বেছি সময় দিও কেতিয়া জানা যেতিয়া তিনিটা আছে যেতিয়া মই তোমাক কৈ আছো তন যেতিয়া মনত ৰাখিবা যেতিয়া তোমাৰ নোটিফিকেশন ওলাব নোটিফিকেশন যেতিয়া ওলাব ঠিক আছে এক্সাম নোটিফিকেশন যেতিয়া ওলাব সেকেন্ড কথা এক্সাম ডেট যেতিয়া ওলাব और थर्ड कथा जेतिया रिजल्ट आउट हबो এই তিনিটা বস্তুত মানুহৰ পঢ়াৰ ইন্টারেস্ট আছে তেতিয়া মানুহবোৰ আহে ঠিক আছে কিন্তু তেতিয়া আহি কি লাভ হ'ব যদি তোমাৰ মনৰ পৰা তুমি ইন্টারেস্টেডই নহয় তুমি যদি নিজৰ সপোনটো পূৰণ কৰিবৰ কাৰণে নাহাই তেতিয়ালে কেনেকে এতিয়া চোৱা মই তোমাক কৈছো কিছুমান এনেকুৱা ষ্টুডেন্ট আছে যত এই সময়খিনিত ভাবে যে নাই কিবা এটা এতিয়া কৰিম মই কিন্তু সেইটো সময়লৈ ৰখি থাকি আমাৰ কিবা লাভ হ'ব জানো লাভ নহয় যদি তুমি অলপ বেলেগতকৈ এক্সট্ৰা হবই নোৱাৰা তেতিয়ালে তুমি ডিজার্ভই নকৰা হয়নে নহয় তো এই বস্তুটোৱে যে যেতিয়া আমি বেলেগতকৈ অলপ এক্সট্ৰা হম আমি যেতিয়া বেছি আগৰ পৰাই আৰম্ভ কৰিম আমি যেতিয়া এই সময়বোৰৰ কাৰণে নৰখি নিজৰ সপোনটো পূৰণ কৰিবৰ কাৰণে চাম তেতিয়া সাকসেসফুল হোৱাৰ চান্স বহুত বেছি থাকে এই যেগেটাৰ মই কলো নোটিফিকেশন অফ এক্সাম ডেট আৰু ৰিজাল্ট আউট ইয়াৰ পিছত যেতিয়া তোমাৰ পঢ়াৰ ইচ্ছা আৰম্ভ হয় তেতিয়ালে বহুত দেৰি হৈ যায় আৰু এই বস্তুটো মনত ৰাখি কিনে নিজৰ সপোনটো পূৰণ কৰিবৰ কাৰণে খোজকাঢ়ি আগবাঢ়িবা ঠিক আছে থ্যাংক ইউ সো মাচ এভৰিৱান বহুত মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা কিয় পোৱা নাই মই হেৰি কৰা আছে দীপজ্যোতি পিন কৰাই আছে ওপৰত যে পিন আছে ন এনেকুৱাকে এটা পিনৰ সাইন আছে পিন কৰাই আছে পিন কৰা কিটা ক্লিক কৰিবা তাতে আছেই তাত फ्री ऑफ कॉस्ट डाउनलोड কৰি লবা पीडीएफ টু বৰ্ণিলিতিয়া হৰ পোৱা নাই ওই এম্পাইডা ডন এনা আৰু কবা না হে ইংলিশ টু আছে নেকি নাই অসমীয়াও আছে তুমি চাবা পিন কৰাই আছে তো পিন কৰাটো হেৰি কৰি চাবা ঠিক আছে তো এইখিনি আছে থ্যাংক ইউ সো মাচ एवरीवन বহুত মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি দেখিবা আশা কৰো সকলো ভালে থাকিবা ভালদৰে পঢ়ি দেখিবা কিবা প্ৰবলেম হলে ইউ ক্যান কন্টাক্ট তোমালোকে কন্টাক্ট কৰিব পাৰা কিবা প্ৰবলেম হলে সুধিবা মই সদায় আছো যদি এনেকুৱাও লাগে যে কোৰ পৰা আৰম্ভ কৰিম কি প্ৰেক্টিস কৰিম এতিয়া কোনবোৰ বস্তু এতিয়া চাম এই 100 দিনত কেনেকৈ আগবাঢ়িম তাতেও মই আছো মই যিমান পাৰো ইমান সহায় কৰিম ভাল হওক তোমালোকৰ জাস্ট ভাল হোৱাৰ পিছত এবাৰ লগ ধৰিবা আৰু একাপ চাহ খুৱাই দিবা কাৰা চাই ঠিক আছে থ্যাংক ইউ সো মাচ एवरीवन বহুত মৰম বহুত ভাল পোৱা কিবা প্ৰবলেম থাকিলে কিবা কোৱেশ্চন থাকিলে ইউ ক্যান আস্ক মি লগতে বজ্ৰৰ বিষয়ে নাপাহৰিবা এটা সপোন আৰু এই সপোনক আগুৱাই লৈ যাম অসমৰ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে ভাল খবৰ লগৰ বন্ধুবোৰক কবা যে 2100 টকাত কমপ্লিট এপিএসসি ইউপিএসসিৰ কাৰণে তোমালোকে প্ৰিপাৰেচন চলাব পাৰিবা আৰু তাৰ কাৰণে আগুৱাই আহা লগৰ লগক জনাবা থ্যাংক ইউ সো মাচ বহুত মৰম বহুত ভাল পোৱা ভালদৰে পঢ়ি থাকিবা লগ পাম তোমালোকক নেক্সট ক্লাছত তেতিয়ালে জয় অসম